নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল ৰান্ধনিলৈ। আৰু মই এতিয়া গৈ আছোঁ আমাৰ শ্বুটিং স্পট, অৰ্থাৎ আমি আজিকালি আমাৰ ঘৰৰ ওচৰতে শ্বুটিং কৰোঁ। মোৰ বিশেষ অলপমান শাৰীৰিক অসুস্থতাৰ কাৰণে জগনো আহি আছে সেইফালৰ পৰা। এতিয়া কৰিম, অলপ দুপৰীয়া হৈছে নহয়, কৰিম এতিয়া। এয়া আমাৰ ওচৰতে এখন ধুনীয়া দলং আছে, আমাৰ ঘৰৰ দলংখন উত্তৰে আমাৰ ঘৰ। আৰু মই হেডফোন চাৰ্জাৰডাল লৈ আহিছোঁ, মোবাইলৰ চাৰ্জ কমাব পাৰে। আৰু উত্তৰে ফালে বেলেগ আছে, আৰু এইবিলাক কি সুন্দৰ জেগা আপোনালোকে দেখিছে, সুন্দৰ ধুনীয়া ঠাই। কিন্তু এতিয়া বৰ্তমান গাড়ী ঘোঁৰা কমিছে, লকডাউনৰ কাৰণে কমিছে, আহে কেতিয়াবা এখন দুখন। এয়া মন্দিৰ ধুনীয়াকৈ সজাই পৰাই ৰখা আছিলে আমাৰ মন্দিৰটো। আমি ইয়াত এটি গীতৰ শ্বুটিং কৰিছিলোঁ, ইয়াত ধুনীয়াকৈ ভাল লাগিছিল। আৰু আমি ইয়াতে শ্বুটিং কৰোঁ কেতিয়াবা, এইবিলাক জেগাত জেগাত শ্বুটিং কৰোঁ। ধুনীয়া পৰিৱেশ, সুন্দৰ, ঠাণ্ডা ঠাণ্ডা, চব ঠাণ্ডা। আৰু মাজে মাজে আমি ধুনীয়াকৈ থাকোঁ আৰু এনেকৈ আৰু। আৰু যদি অতিপাত বেছি গৰম দিয়া যায়, তাতে এটা বস্তু আছে, মই আজি যাওঁ চাপ্লাই দেখুৱাই লৈ যাম। মুখত চাই গৈ আছোঁ, বৰ বিশেষ দূৰ নহয় আমাৰ ঘৰৰ পৰা আমাৰ ঘৰ। এখনত আমি ধুনীয়াকৈ দুপৰীয়া সময়ত বেছি যদি গৰম পৰে তেতিয়া আমি ইয়াত আহি ধুনীয়াকৈ বহোঁ। আৰু ভাল এই চাংখনত আমি ধুনীয়া বহুকেইজন ল'ৰাই লগ হৈ বনাইছিলোঁ। এতিয়া ঠিকে আছে বাৰু, কেতিয়াবা আহোঁ, শুই থাকোঁ, ভয় লাগে দেখোন অকলে অকলে। আৰু জেগাখিনি অলপ নিজান ঠাই, সুন্দৰ একদম নিজান, একদম নিজান কৰি চাওক আপোনালোকে। এই গাছ ধুনীয়া, আমাৰ এইফালে সফ্ৰামৰ গছ বুলি কয়, মধুৰিআমৰ বুলি কয় এনেই, আমাৰ এইফালে সফ্ৰামৰ গছ, আমলি গছ, চিলি চাই কিবা কিবি বহুতখিনি আছে বাৰু। কেতিয়াবা ইয়াত কৰোঁ, এই আমাৰ কোহাৰ ভিডিঅ' এটা ইয়াত হৈ গৈছিল, সৰু সৰু ল'ৰা ছোৱালীকেইটাই যিটো কি কৰিছিল, মা মোৰ মৰি গ'ল, সেই ইয়াত শ্বুটিং কৰা হৈছিল। আৰু এতিয়া আমি বাৰু আগবাঢ়ি যাওঁ নেকি। আমাৰ ঠাইবিলাকে কি সুন্দৰ, আমাৰ ঠাইবিলাক আপোনালোকে চাব পাৰে, কি সুন্দৰ ঠাই। ইয়াত হাল বাইছে, তাৰমানে এতিয়া পানী হ'লে কঠীয়া চিনাব আৰু ৰোৱাৰ আৰম্ভ হ'ব। ইয়াত হাল মাৰি এয়া কি সুন্দৰ চাওক, শ্বুটিং ক'ত কৰোঁ, এয়া দেখিছে কিখিনা তামোলৰ বাৰী, এয়া এখন দি থৈছে, খুলিব লাগিব। ক'ত গেল ঐ কি, কমাবি ইচ্ছা আছে? নহয় নহয় কি, এই পাহাৰ এটা তাত মানে মই বহি থাকিম, মানুহে মোবাইল থাকো, কা উঠে মানুহে চাহখিনি আনি দিলো, পানী আনি দিলো, ভাষণ দি আছে, কি হৈ আছে এতিয়া বৰ্তমান আমাৰ ভানুমতি সংসাৰৰ শ্বুটিং আৰম্ভ হৈছে, বহুত গৰম ভাতি পেলাই আমি আৰম্ভ কৰিছো। আমাৰ মতি চোন আছে, আমাৰ শ্বুটিঙৰ ভিডিঅ' খিনি ভিজিট ডেকা চেনেল আৰু বাকী আমাৰ চিৰিয়েলখন আমাৰ চেনেলত দি থাকিম, জগন্নাথত। আৰু আপোনালোকে জগন্নাথত মেইন চিৰিয়েলখন আৰু ভিডিঅ'ত কি কি ঘটনা ঘটি থাকে শ্বুটিঙৰ সময়ত, গোটেইখিনি তাৰমানে ভিজিট ডেকাত তাৰমানে ৰান্ধনি চেনেলত গুচি যাব, দেখা থাকিল আৰু। কি আছিল গানটো, কি আছিল, অৰুণোদয় পইচা পায় আজি কি গান আছিল, বন্ধন গোটৰ কি আছিলে, তাৰ মাজত তৰিম, ধুনীয়া একদম সুন্দৰ পৰিৱেশ, কি ধুনীয়া পৰিৱেশ, চব গছ বন এক পাই এক, অলপমানো বতাহে নাই, অলপমানো বতাহ নাই, কি কৰি উপায়টো নাই এনেকুৱা। আৰু এতিয়া আমি শ্বুটিং কৰিম, ঠিক আছে, চাই থাকক ভিডিঅ'টো শেষ হলো। যিহে চকু মোৰ জান্তৰ চলি আছে, পেটটো এডাল কি